নমস্কার মই মিন্টু ডেকা এই মুহূৰ্তত ৰাজ্যবাহিলৈ লৈ আহিছো একেলগে কেইবাটাও জৰুৰী খবৰ জিগিটা খবৰ এগৰাকী অসমৰ নাগৰিক হিচাপে আপুনি জনাটো খুবেই প্ৰয়োজন এই বাতৰিকেইটা মই এটা এটা কৈ জনাই যাম প্ৰতিটো বাতৰিয়ে জানিবলগীয়া গতিকে সম্পূৰ্ণকৈ মন কৰিব আৰু এনেকুৱা নিউজ যদি আপোনালোকে নিতৌ বিচাৰে তেতিয়া আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একদমেই নাপাহৰিব তেতিয়া লৈ আহিছো আজিৰ প্ৰথমটো খবৰ Warwazir Potom Telo Hisueta Zorunikobor Puzar Prakonod Himanta Biswa Hormai Dotakoi Bihot Gokura Korle Razobakilui Very Muhuta Zonaso Big Breaking News Durga Puzar Prakonod Mukomonte Palkobor Dil Razobaki Protom to Sorto Guahati Kundor Kuri Tulibole Sorkar or Bihot Podokim Bohak Bihur Agote Unmoson Hobo Maliga Urunia Hetu 2024 বহাগ বিহুৰ পূৰ্বে মুকলি হ'ব জুৰুদৰ উৰণীয়া হেতু। আৰু ইপিনে পাঁচখন নতুন উৰণীয়া হেতু লাভ কৰিব মহানগৰবাসীয়ে। নতুনকৈ গৰচুক বখিষ্টত নিৰ্মাণ হ'ব উৰণীয়া হেতু। সন্ধিকৈ মহাবিদ্যালয়ৰ পৰা বামুনি মৈদামলৈ নিৰ্মাণ হ'ব উৰণীয়া হেতু। 6 কিলোমিটাৰ দৈৰ্ঘৰে উৰণীয়া হেতু নিৰ্মাণ কৰিব চৰকাৰে। আৰু আনহাতে চাইকেল ফেক্টৰীটো নিৰ্মাণ হ'ব উৰণীয়া হেতু। আৰু ইয়াৰ লগতে বাইহাটা সারিলিত উৰণীয়া হেতু নিৰ্মাণ কৰিব চৰকাৰে আৰু জালুকবাৰীৰ পৰা খানাপাৰালৈ নিৰ্মাণ হ'ব 6 লেন যুক্ত পথ আৰু 2024 চনত গুৱাহাটীৰ দ্বিতীয়খন মেডিকেল কলেজ উন্মোচন হ'ব আৰু ইপিনে 1.5 বছৰৰ ভিতৰত উন্মোচন হ'ব গুৱাহাটী উত্তৰ গুৱাহাটীৰ সংযোগী দলং গুৱাহাটীত ৰিৰোড নিৰ্মাণ কৰিব চৰকাৰে 2024 চনৰ ভিতৰত সম্পূৰ্ণ হ'ব গুৱাহাটীৰ দুখন পানী যোগান আঁচনিৰ কাম আৰু এতিয়া হিছো পৰৱৰ্তী বাতৰি তুলে দুৰ্গা পূজাত এই 15টা কাম আপুনি কৰিব নোৱাৰিব আজি এনেদৰে মন্তব্য কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই প্ৰথমটো নিৰ্দেশনা এইবাৰ পূজাত কোনো যুৱকে বাইক ষ্টাণ্ড কৰিব নোৱাৰিব বাইক ষ্টাণ্ড আৰু স্পীডত বাহন চলালে ব্যৱস্থা ল'ব চৰকাৰে হুৰা সেৱন কৰি কোনেও গাড়ী মটৰ চলাব নোৱাৰিব পূজা বুলি ফুৰ্তিত অভাৰ স্পীডিং কোনেও কৰিব নোৱাৰিব এইবাৰ আৰু ইপিনে দুচকীয়া বাহনত চালক আৰু আৰোহী দুয়োজনে হেলমেট পৰিধান কৰিবই লাগিব আৰু ইপিনে মন কৰিব যে পূজা বুলি হাতত হেলমেটটো লৈ কোনেও পূজা চাব যাব নোৱাৰিব আৰু মোবাইল ফোনত কথা পতাটো সম্পূৰ্ণ নিষিদ্ধ গাড়ী মটৰ চলোৱাৰ সময়ত চাৰিচকীয়া বাহনত ছিট বেল্ট নমৰাকৈ গাড়ী চলালেই ধৰিব আৰক্ষীয়ে ৰং লাইন ড্ৰাইভিং এইবাৰ কোনেও কৰিব নোৱাৰিব পূজাৰ সময়ত ওলোটা দিশৰ পৰা পথত বাহন চলাব নোৱাৰিব আৰু ইপিনে মন কৰিব যে বাইক ষ্টাণ্টৰ বিৰুদ্ধে এবাৰ কঠোৰ হ'ব আৰক্ষী ইতিমধ্যে প্ৰতিটো প্ৰান্তত সাজু কৰা হৈছে বিশাল আৰক্ষী বাহিনী এইবাৰ দুৰ্গা পূজাত য'তেই মন যায় ত'তেই পাৰ্কিং কৰিব নোৱাৰিব আৰু ইয়াৰ লগতে পূজা কমিটিসমূহৰ বাবেও বিশেষ SOP জাৰি কৰা হৈছে পূজা মণ্ডপৰ কাষত জাবৰ নিষ্কাশনৰ বাবে বিশেষ ব্যৱস্থা ৰাখিব লাগিব 24 ঘণ্টাই পূজা কমিটিৰ ভলিণ্টিয়াৰ থাকিব লাগিব মণ্ডপৰ আশে পাশে আৰু ইপিনে পূজা মণ্ডপসমূহত CCTV কেমেৰাৰ ব্যৱস্থা কৰিবই লাগিব আৰু পূজা সমিতিয়ে নিয়োগ কৰা স্বেচ্ছাসেৱকৰ থাকিব লাগিব পৰিচয় পত্ৰ আৰু স্বেচ্ছাসেৱকসকলৰ তথ্য স্থানীয় থানাত দিব লাগিব পূজা কমিটিয়ে আৰু প্ৰতিটো পূজা মণ্ডপত টয়লেটৰ ব্যৱস্থা থাকিব লাগিব আৰু ইপিনে মাইকৰ ভলিউমৰ ফলত যাতে শব্দ প্ৰদূষণ নহয় ইয়াৰ ওপৰতো নজৰ ৰাখিব লাগিব পূজা কমিটিয়ে আৰু 5টাকৈ প্ৰান্তত প্ৰতিমা বিসৰ্জন দিব পাৰিব গুৱাহাটীত আৰু এতিয়ালৈ হিছো এটা ডাঙৰ খবৰ গুৱাহাটীত T20 বিধি পঠালি দিব নেকি বৰষুণে এই মুহূৰ্তত জনাইছো বিগ ব্ৰেকিং নিউজ ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ T20ৰ মেচত বিধি পঠালি দিব নেকি বৰষুণে বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননীয়ে কঢ়িয়াই আনিছে এটা অশানি সংকেত 2, 3 আৰু 4 অক্টোবৰত বতাহ বৰষুণ বজ্ৰপাতৰ সম্ভাৱনা আছে 2 অক্টোবৰত অনুষ্ঠিত হ'ব বহু প্ৰতীক্ষিত ভাৰত দক্ষিণ আফ্ৰিকাৰ T20 মেচ পূজাৰ সময়ছোৱাত গুৱাহাটীত বতৰ ডাৱৰীয়া হৈ থকাৰ আশংকা কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ এই আগজাননী 2, 3 আৰু 4 অক্টোবৰত বতাহ বৰষুণ লগতে বজ্ৰপাতৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু এতিয়ালৈ হিছো পুনৰ এটা জৰুৰী খবৰ অসমৰ আটাইতকৈ ডাঙৰ শত্ৰু কোন আজি প্ৰকাশ কৰিলে হিমন্ত বিশ্ব শৰ্মাই
এই মুহূর্তত জনায়েছো বিগ ব্রেকিং নিউজ অসমৰ শত্রু কোন তার বিবরণ দাঙি ধরিলে হিমন্ত বিশ্ব শর্মায় সরকারে লওয়া করর লগত পূজার চান্দাক তুলনা করা সকল অসমৰ আটাইতকৈ ডাঙৰ শত্রু বুলি কলে অসমৰ ডাঙৰ শত্রু সকলে যি কোনো প্রকারে চান্দা সংস্কৃতির হইতে জড়িত হৈ থাকিব বিচাৰে টলগেটৰ কৰ কেতিয়াও চান্দা হব নোৱাৰে কিয়নো টলগেটৰ কৰ রাষ্ট্র নির্মাণত ব্যবহার হয় টলগেটৰ কাৰণে নির্মাণ হৈছে ছয়লেনযুক্ত হাইৱে আৰু উৰণীয়া হেতু আৰু এতিয়া লৈছো এটা অত্যন্ত জৰুৰী খবৰ কিয়নো ঘৰুৱা চিলিণ্ডাৰক লৈ এতিয়া নতুন নিয়ম জাৰি কৰিলে চৰকাৰে এই মুহূৰ্তত জনায়েছো বিগ ব্ৰেকিং নিউজ চিলিণ্ডাৰক লৈ এতিয়া নতুন নিয়ম আৰু এতিয়া মন কৰিব যে বছৰত 15টাহে লাভ কৰিব চিলিণ্ডাৰ এবছৰৰ ভিতৰত 15টাতকৈ এটাও বেছিকৈ নাপাব চিলিণ্ডাৰ ঘৰুৱা চিলিণ্ডাৰৰ ক্ষেত্ৰত এই নতুন নিয়ম জাৰি কৰিলে এমাহৰ ভিতৰত দুটা চিলিণ্ডাৰ লাভ কৰিব উপভোক্তাই আৰু ৰাজসাহাৰ্য নথকা চিলিণ্ডাৰ নিজৰ ইচ্ছা অনুসৰি লাভ কৰিব ৰাজসাহাৰ্য থকা চিলিণ্ডাৰৰ ক্ষেত্ৰত এই নতুন নিয়ম আৰু এতিয়া জনাম পিএফএক নিষিদ্ধ কৰাৰ দহটা কাৰণ এই দহটা কাৰণ আপুনি জনাৰ পিছত হয়তো আপুনিও আচৰিত হৈ পৰিব এই বাতৰিটো ৰাজ্যৰ প্ৰতিজন ব্যক্তিয়ে জনাটো খুবেই প্ৰয়োজন আৰু এতিয়া মন কৰি যাব সন্ত্ৰাসবাদী সংগঠন চিমিৰ সদস্যসকলে খুলিছিল পিএফআই পিএফআইৰ আছিল সন্ত্ৰাসবাদী গোট জামাতুল মুজাহিদ্দিন বাংলাদেশৰ সৈতে সম্পৰ্ক আছিল আৰু সন্ত্ৰাসবাদী সংগঠন চিমিৰ সদস্যসকলে খুলিছিল পিএফআই আৰু মন কৰিব বিশ্ব ত্ৰাস আই এছ আই এছৰ সৈতে সঘনে যোগাযোগ আছিল পিএফআইৰ যিটো বুকু কুপি উঠে আই এছ আই এছৰ নাম শুনিলে আৰু ইছলামিক সন্ত্ৰাসবাদীৰ সৈতে সম্পৰ্ক থকা কট্টৰপন্থীসকলক সহায় কৰি আহিছিল পিএফআই এইটো অত্যন্ত ভয়ানক খবৰ বহু অপৰাধজনিত আৰু সন্ত্ৰাসবাদী কাৰ্যকলাপত জড়িত আছিল পিএফআই আৰু ইপিনে মন কৰিব যে ভাৰত বিৰোধী চিন্তাৰে সন্ত্ৰাসবাদী গোটৰ এজেণ্ট আছিল পিএফআই আৰু সন্ত্ৰাসবাদী সংগঠনৰ পৰা টকা অনা আৰু সন্ত্ৰাসবাদীক বিলাই দিয়াৰ কাম কৰিছিল পিএফআই আৰু সাৰ্বজনীন শান্তি ভংগ কৰাৰ লগতে হত্যাকাণ্ডত জড়িত আছিল পিএফআই আৰু আনহাতে সৰ্বসাধাৰণ লোকৰ মাজত দেশ বিৰোধী চিন্তা সুমুৱাই দি জেহাদৰ প্ৰতি আকৰ্ষিত কৰি আহিছিল পিএফআই যিটো দেশৰ বাবে এক ভয়ানক আছিল দেশ অস্থিৰ কৰি বিদেশী ইছলামিক শক্তিক সহায় কৰি আহিছিল পিএফআই আৰু ইপিনে মন কৰিবলগীয়া যে 2006 চনৰ 22 নৱেম্বৰত পিএফআইৰ জন্ম হৈছিল কেৰেলাত আৰু যোগী আদিত্যনাথ চৰকাৰে প্ৰথমবাৰৰ বাবে পিএফআইক নিষিদ্ধ ঘোষণা কৰিবলৈ চৰকাৰক আহ্বান জনাইছিল আজিৰ পৰা 10-12 বছৰ আগতে কৰ্ণাটকৰ কেডিয়াফ তামিলনাডুৰ মনিথা নিথি পাছাৰাই আৰু নেশ্যনেল ডেভেলপমেণ্ট ফ্ৰণ্ট গোট খাই গঠন হৈছিল পিএফআই আৰু ইপিনে মণিপুৰৰ লিলং ছ'চিয়েল ফৰামো অন্তৰ্ভুক্ত হয় পিএফআইৰ লগত 2010 চনৰ 4 জুলাইত পিএফআইৰ বিৰুদ্ধে হৈছিল প্ৰথমটো দেশ বিদেশী অভিযোগ